মৈৰাবাৰীত আৰক্ষীৰ জালত শিক্ষক ৰূপী জুৱাৰী সহ দুজনকৈ লোক। জুৱাৰী দুজন আইপিএলৰ নামত জুৱা খেলৰ সৈতে জড়িত। ধৃত জুৱাৰী দুজন হ'ল শ্বাহজাহান বাদশ্বাহ আৰু আইনুল হক। শ্বাহজাহান বাদশ্বাহ পেছাত এজন শিক্ষক। দুয়োজনৰে ঘৰ মৈৰাবাৰী থানাৰ অন্তৰ্গত লোচনাবুৰী গাঁৱত। উল্লেখ্য যে মৈৰাবাৰীত আইপিএল জুৱাৰীৰ এক বৃহৎ চক্ৰ আছে বুলি সৰ্বজনবিদিত। বিগত দিনসমূহত মৈৰাবাৰী আৰক্ষীক মেনেজ কৰি চাইবাৰ, তীৰ, জুৱা, মদ আদিৰ দৰেই আইপিএলৰ নামতো ভয়ংকৰ জুৱা খেলি আহিছিল। কিন্তু মৈৰাবাৰী থানাৰ নৱনিযুক্ত আৰক্ষী পৰিদৰ্শক পংকজ দাসৰ তৎপৰতাত আইপিএল জুৱাৰী দুজন গ্ৰেপ্তাৰ হয়। তো গতিকে যোৱাকালি আমাৰ খবৰ আহিছিলে সন্ধিয়া যে লোচনাবাৰী গাঁৱত বজাৰতে এটা চক্ৰই আইপিএলৰ জুৱা বহুদিনৰ পৰা চলাই আছে। গতিকে সেই অভিযান মৰ্মে আমি অভিযানটো চলাই শ্বাহজাহান বাদশ্বাহ শিক্ষক হয় আৰু আইনৰ হক এই দুজন ব্যক্তিক সেই লোচনাবাৰী বজাৰৰ পৰা আমি পৰাজিত কৰোঁ। আৰু এই সংখ্যাতে আমি সোধপোছ কৰি দেখা যায় তেওঁলোকৰ মোবাইলত বহুতখিনি আমি ডাটা পাইছোঁ যিখিনি মানে এগেইনষ্ট গেমব্লিং হয় আৰু এগেইনষ্ট ল' হয়। আৰু ইতিমধ্যে আমি এটা কেছো ৰেজিষ্টাৰ কৰিছোঁ। কেছ নম্বৰটো হৈছে মৈৰাবাৰী পি এছ কেছ নম্বৰ 111/23 তাৰমানে 111/23 আৰু আণ্ডাৰ ছেকশ্যন 14 and 15 আছাম গেম এণ্ড বেটিং এক্ট। আৰু তেওঁলোকক ইতিমধ্যে এৰেষ্ট কৰা হৈছে আৰু আজি জেল হাজতলৈ প্ৰেৰণ কৰা এই অভিযানটো আমাৰ অব্যাহত। মৈৰাবাৰীৰ পৰা নছিদুৰ ৰহমানৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।